কথাবোৰ ভাবি ভাবি য'ত শেষ কৰ তাৰ পৰা মৃন্ময় ভাবিবলৈ আৰম্ভহে কৰে। সি কিয় যাব নোৱাৰিলে, কেতিয়া যাব, কলৈ যাব, এই সকলোবোৰ কথা দেউতাক অলৰেডি জনাই দিছে। তাক পঢ়িবলৈ পঠোৱাৰ সময়ত উৎসাহ দিয়াটোৱে আমাৰ অপৰাধ আছিল। সকলোবোৰ কথা এতিয়া ইয়ালৈ লৈ আহে। আচ্ছা, এটা কথা কোৱাচোন, তোমাৰ টমিয়ে ৰাতিপুৱা সেইখিনি সময় বাহিৰে দিনটোত আন সময়ত ধেমালি নকৰে নেকি? ৰাতিপুৱা তাক চাফ চিকুণ কৰাৰো এটা কাম থাকে যে। মই পাহৰিছিলোঁ। সেইবাৰ মনত তুমি যি সোমাই গলা, এতিয়া আৰু যিমানে আঁতৰাবলৈ চেষ্টা কৰিছোঁ সিমানে ভিতৰলৈ সোমাইহে গৈছা। মই এতিয়া কি কৰোঁ, কি কৰোঁ মই? ছাৰ, জ্যোতিয়ে এতিয়া কি কৰিছে? তাইক লৈ বৰ চিন্তাত পৰিছোঁ বুইছা। এনে এটাই বৰ ভাল ছোৱালী, শিক্ষয়িত্ৰী, দেখাতো বেয়া নহয়। কিন্তু এটা কথা বুজি নাপাওঁ, তাই বিয়াৰ নাম ল'লেই হাত জাপ মাৰে। সেয়ে আমি মাক বাপেকহাল বৰ চিন্তাত পৰিছোঁ বুইছা। ছোৱালী মানুহৰ বয়স ৰৈ নাথাকে নহয়। এৰা, সময়মতে ছোৱালীজনী উলিয়াই দিব পাৰিলে মাক দেউতাকে মনত বৰ শান্তি পায়। আৰু শুনামতে তাইতো বহুত বুজা আৰু দূৰদৰ্শী ছোৱালী আছিল। তেনেস্থলত তাই কিয় এনেকুৱা কৰিছে মই বুজা নাই ছাৰ। তাইৰ কথা ইমানকৈ কেনেকৈ জানা? মই ছাৰ আপোনাৰ কথাও বহুত জানো। মৃন্ময় আপোনাৰ কথা কৈ থাকোঁতে জ্যোতিৰ কথাও কৈছে নহয়। আৰু এই পৰ্যন্ত কৈছে যে মৃন্ময়ৰ ছাকচেছত আপোনাৰ যিমান অৰিহণা আছে জ্যোতিৰো কম নহয়। তাই মৃন্ময়ক প্ৰতিটো কথাতে বৰ উৎসাহী কৰিছিল। কথাটো হয়, এতিয়াও তাই আনক উৎসাহ দিয়ে। দুখীয়া পৰিয়ালৰ ল'ৰা ছোৱালীৰ ঘৰলৈ গৈও মাক বাপেকক উৎসাহ দিয়ে। কিন্তু আনক উৎসাহ দি তাই যে ভিতৰি ভিতৰি ইমান নিৰাশাত ভুগিছে সেইটোহে বুজি পোৱা নাই। নাই, সেই নিৰুৎসাহবোৰ আৰু বেছিদিন নাথাকে ছাৰ। তাই মনে মনে যি বিচাৰিছে সেইখিনি পাই গ'লে তাই আগৰ দৰে হৈ পৰিব। সেইখিনি দিব লাগিব ছাৰ, সোনকালে দিব লাগিব। কিন্তু তাই বিচাৰিছে কি সেয়াতো জানিব লাগিব ছাৰ। মৃন্ময় আহিলি? হয় ছাৰ। হ'ব হ'ব, আরে উঠা উঠা উঠা, হব হব উঠা।
মাষ্টৰ আজি নাহিল যেন পাওঁ। মই কিবা মাষ্টৰ খবৰ ল'ব গৈছোঁ নেকি? তেনেহ'লে ক'লৈ গৈছিলোঁ? তোক কিয়? মই মতা মানুহ, ক'লৈ যাওঁ কিয় যাওঁ তোক কৈ যোৱা দৰকাৰ নাই নহয়। মোৰ ওচৰত বৰ মতা দেখুৱাব নালাগে, মুখখন দেখিলেই গম পাওঁ মতা ক'লৈ গৈছিল কিয় গৈছিল। বৰ মতা হ'লেও সেই মতা মোৰ মনৰ এফাল, গতিকে মুখ ফুটাই কোৱা প্ৰয়োজন নাই। ইমানে সৰবজান যদি আমাক বা সোধা কি দৰকাৰ? ৱা, আজিকালি দেখোন কথা ক'লেই মুখ ফুলাই থাকে। মই বা মানুহটো কিয় অন্যায় কৈছোঁ? মই মমকণে অভাৱ দিছোঁ নে খোৱা লোৱাই যতন কৰা নাই? ইমানবোৰ কৰাৰ পাছত মোৰ বা জগৰ কি যে আজিকালি ভাল মা দেখাও নোপোৱা হ'লোঁ। আজিকালি চাউল মুঠিৰ অভাৱ নাইকিয়া হ'ল, ল'ৰাই মাহে মাহে পইচা পঠায়, মাছে মঙহে খোৱাৰ পাছতো কেতিয়াবা ৰাহিহে হয়, গতিকে আমি দুয়োটা আমত খাব লাগে। পিছে মোৰ ওপৰত ধন কলীয়া খং মা নগ'ল, মাষ্টৰক পাই মিনমুৱে চাগে এই নিদিয়া হ'ল, আৰু মাষ্টৰ জানো কম একাচেকা, কিজানি বোৱাৰী আৰু তাক জোৰকৈ লৈয়ে আহে। ডাঙৰ অফিচাৰ হ'লেও সি মাষ্টৰ ওচৰত জানো মূৰ তুলি কথা ক'ব পাৰিব কেতিয়াও নোৱাৰে, আৰু মাষ্টৰে কোৱাৰ নিচিনাকৈ তাক যদি সঁচাকৈয়ে কাণত ধৰি লৈ আহে, হেই শুনিছেনে, এই মাষ্টৰে যদি সঁচাকৈ সিহঁত দুটাক ইয়ালৈ লৈ আহে, এই ঘৰটোত সিহঁতকনো ক'ত থাকিবলৈ দিব? পাগল হ'ল নেকি সেইটো? মুখচোন লেকাম নাইকিয়া হ'ল, এই মুখখন থাকিল বুলিয়ে বাৰিষা ভেকুলীৰ দৰে টু টুৱাই থাকিব পাৰনে? নিজেই প্ৰশ্ন সুধিছে, নিজেই উত্তৰ ভাগিছে। কাৰোবাৰ আকৌ মুখৰ মাত নুফুটাই হ'ল নহয়, কিবা এটা সুধিলে গুণামহে চোৱা দিহে চায়, সেইকাৰণে নিজেই প্ৰশ্ন সুধিছোঁ আৰু নিজে উত্তৰ কাটিছোঁ, তাৰ বাহিৰেনো কি উপায় আছে? উপায় এটা আছে, শুন, ঢোলা দোকানৰ পৰা অনা টেমাটো আদায় হ'ল নেকি? কি টেমা কথা বা কৈছে? পাউদাৰ গাখীৰৰ টেমাটো, অফিচাৰৰ মাকৰ আকৌ ৰঙা পানী পেটলৈ নোযোৱাই হ'ল নহয়, গোলাপী গাখীৰৰ চাহ খোৱা কৰিলি, এতিয়া তেনেকুৱা একাপ ঘোটা চাহ অফিচাৰৰ বাপেককো খোৱা, বাটকুৰি বাই একেবাৰে ডিঙিটো শুকাই গৈছে, মুখ দেখিলে চিনি পোৱা মানুহজনীয়ে এতিয়া সেই কথাটোকে নুবুজা হ'ল। কথা সোধোতে আকৌ এতিয়া চাহ খাব মন গ'ল, চাহ খাই কিন্তু চব কথা মোক ফা ফাকে ক'ব লাগিব। কিয় তেনেকে কৈছে ছাৰ? মই কাকো পাহৰা নাই, আজি মই ঘৰলৈ যাব নোৱাৰা বাবেই যদি কোনোবাই ভাবিছে যে মই মোৰ মা দেউতাক পাহৰি গৈছোঁ বুলি, তেনেহ'লে ভুল ভাবিছে। মই ৰাতিপুৱাই যামগৈ, শুনা ধৰ আৰু ৰেণুকাৰ আগত কি বুলি ক'ম তাকে ভাবি পোৱা নাই। ছাৰ, আপুনি যোৱাৰ বাবে একো চিন্তা কৰিব নালাগে, বিক্ৰমে টিকেট কৰিছে, সিয়ে আপোনাক ইয়াৰ পৰা লৈ গৈ একেবাৰে গাড়ীত উঠাই থৈ আহিব। তই মোৰ বাবে ইমান চিন্তা কৰিব নালাগে, কেৱল নিজে কেতিয়া যাবি সেইটোকে সঠিককৈ এতিয়াই মোৰ আগত ক'ব লাগিব। ছাৰ, আজি এতিয়াই সঠিককৈ মই কেনেকৈ ক'ম? মই তুইকে কথা দি আহিছো নহয় যে মৃন্ময়ক মই কাণত ধৰি হ'লেও ঘৰলৈ লৈ আহিম, কিন্তু মই কাণত ধৰি নিব পৰা মৃন্ময়টো তই এতিয়া হৈ থকা নাই, কিন্তু তই ডাঙৰ মানুহে হৈছ, অমানুহটো হৈ যোৱা নাই নহয়, অমানুহ হ'লেহে মানুহে মাক বাপেকক পাহৰি যায়। কিয় তেনেকে কৈছে ছাৰ? মই কাকো পাহৰা নাই, আজি মই ঘৰলৈ যাব নোৱাৰা বাবেই যদি কোনোবাই ভাবিছে যে মই মোৰ মা দেউতাক পাহৰি গৈছোঁ বুলি, তেনেহ'লে ভুল ভাবিছে, মই প্ৰত্যেকটো মুহূৰ্তত তেওঁলোকক মনত ৰাখিছোঁ। কোনো সন্তানে নিজৰ পিতৃ মাতৃক পাহৰিব নোৱাৰে বা পাহৰি নাযায়, কেৱল কোনোবাই পিতৃ মাতৃৰ প্ৰতি থকা দায়িত্ব কৰ্তব্যখিনিহে পাহৰি যায়। মই কিন্তু মোৰ দায়িত্ব আৰু কৰ্তব্য পালন কৰিছোঁ, প্ৰত্যেক মাহৰ প্ৰথম সপ্তাহতে
মাহতে যাতে টকা পায় মই তার ব্যবস্থা করছো। ঘর প্রায় উলাই অহা দিন ধরে আজিলকে কেতিয়াও দেউতাক অভাবত পড়ব দিয়া নাই। এয়াই জানো মোর কর্তব্য পালন করা নুবুঝায় স্যার। কিয় নুবুঝাব, মই তো তাকেই সিহতক বুঝাইছো। মৃন্ময় কেবল তহতরে লড়া নহয়, সি আমার অঞ্চলের এটা রত্ন। তাক লৈ আমি দহজনের আগত গর্ব করো, আর পিতৃ মাতৃ হিসাবে তহতে আমাতকে বেশি গর্বহে করব লাগিছে। পড়ি থাকা দিনের পৰা কিমান কষ্ট করে তই মা দেউতারলৈ টকা পয়সা পঠিয়াইছ। আজিকালি বহু মানুষে চাকরি বাকরি করেও নিজের পিতৃ মাতৃলৈ টকা পয়সা নপঠিয়ায়। কিন্তু মৃন্ময়, তোর মা দেউতার যে অশিক্ষিত সেই কারণে সিহতে বহু কথা বুঝি নাপায়ো। আপনি বুঝাবসুন স্যার, আপনি বুঝালে নিশ্চয় বুঝি পাব। অকরাও সিহত, মই বুঝালেও কেতিয়াবা মোকে উল্টাকে প্রশ্ন করি মোর উত্তরেই শেষ করে দিয়ে। সিহতে কর্তব্য দায়িত্ব এবার একো বুঝি নাপায়। সিহতর মতে মাহে মাহে অলপ টাকা পঠিয়ালেই সন্তানের দায়িত্ব শেষ নহয়। সিহতে টাকা ঘটিবলৈ তোক বাহিরলৈ পঠিয়াও নাছিল, টকারে ভাতে খাব পারি মরমর মাত হার নাপায় নহয়। এহার মরমর মাতত কই কিবা সাজ ভাতর মূল্য সিহতর মানত বহুত কম। মৃন্ময়, আচ্ছা মাহে মাহে টাকা পঠিয়ায় তই বাৰু মার বাপের মুখ বন্ধ করব খুঁজছ নাকি? মানে স্যার? নয় নয়, এয়া মোর কথা নহয়, তোর মার দেউতার কথা। যে অলপ অলপ টকা দি তোর দরে ইমান প্রখর বুদ্ধির লড়াজনক কোনোবাই সিহতর পৰা কিনি লৈছে নি নে সিহতক মাহে মাহে টকা দিয়ার বাবে তই নিজে কারোবার ওসরত বিক্রি হয়েছ? নহলে তোর উপর আজি সিহতর অধিকার কিয় নাই? আনকি তোর বিয়াত উপস্থিত থকার অধিকারখিনি তুই কারোবার ওসর বিক্রি করে পেলাইছ নাকি? আর সেইভাবে হয়তো নিজের লড়ার বিয়াত থাকিব বিচারিছ। বুয়ারিক হেঁপা পলুয়াই চাই আশীর্বাদ দিব বিচারিছিল, নিজে রাঁধি বাড়ি পুতেক বুয়ারেকর সৈতে একেখন মজিয়াত বহি এসাজ খোয়ার কথা ভাবিছিল। কিন্তু ডাঙর ডাঙর মানুষের চিন্তাবুর যে বহুত ডাঙর সেই কথা সিহতে অনুমানেই করিব পৰা নাই। উচ্চ শিক্ষিত উচ্চ চিন্তার মানুষে নিজের মাক বাপেকর উপরও বহু যে উচ্চ চিন্তা করবলিয়া থাকে সেই কথাটো তোর বাহিরে অন্য কোনোয়ে চিন্তাই করব নয়, নে কি ক মৃন্ময়? দিয়ানা মই তোমাক পড়া নাই ও
কি হল চিনি পোৱা নাই, এয়াতো তোমাৰ অতিকৈ চিনাকি। আপুনি ৰৈ থাকিল যে, যাওক নহলে কম্পাউণ্ডাৰ লগ নাপাব। শপত বুলিবলৈ এইযোৰে আছিল। ল'ৰাটোতকে কোনো সম্পত্তি ডাঙৰ হ'ব নোৱাৰে। কি হ'ল, কি ভাবি আছা? ঘৰ আহি পাওঁতে প্ৰায় গধূলিয়ে হ'ল আৰু তোমাৰ ঘৰলৈ যাবলৈ বৰ এলাহ লাগে, সেইকাৰণে তোমাকে মাতি পঠিয়ালো। মৃন্ময়ৰো ঘৰলৈ অহাৰ বৰ মন। তোমালোকে যেনেকে তাৰ কাৰণে দুখ কৰি থাকা, সিও তোমালোকৰ কাৰণে দুখ কৰি থাকে। পিছে আহিম বুলি আহিব নোৱাৰা অৱস্থা এটা হ'ল নহয় তাৰ। হেৰা শুনাৰাম, তোমাৰ বোৱাৰী কিন্তু বৰ সাদৰী, তাইৰো তোমালোকৰ ঘৰলৈ অহাৰ বৰ মন। জীৱনে মৰণে পুৱালে গধূলি খপুন।